হয় নিশ্চয়কৈ চাওক, আমি বিভিন্ন সময়ত বাতৰি পৰিৱেশন কৰি আহিছোঁ যে গুৱাহাটীত চিটি বাছৰ যি দুৰাত্ম, সেই দুৰাত্মৰ বাতৰি আমি প্ৰকাশ কৰি আহিছোঁ। আৰু আজি পুৱাৰ ভাগতে এটা দুৰ্ঘটনা সংঘটিত হৈছে, গণেশগুৰিৰ যিখন উৰণক্ষেত্ৰ আছে, উৰণক্ষেত্ৰৰ ওপৰত এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। এই যিখন চিটি বাছ দেখিছে, A01AC1483 শিৱশংকৰ নামৰ এই চিটি বাছখনে পুৱাৰ ভাগতে তিনিখনকৈ বাহন মহতিয়াই এক দুৰ্ঘটনা সংঘটিত কৰে। আৰু তাৰপিছত দেখা গৈছে যে যি উৰণীয়া ক্ষেত্ৰৰ ওপৰ ভাগত যথেষ্ট যান জঁটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আমি বিভিন্ন সময়ত বাতৰি সম্প্ৰচাৰ কৰিছোঁ গুৱাহাটী মহানগৰীত চিটি বাছৰ যি আচলতে চালকৰ যি দুৰাত্মক, সেই দুৰাত্মৰ বাতৰি আমি প্ৰকাশ কৰি আহিছোঁ। আৰু দেখা গৈছে যে আজি পুৱাৰ ভাগতে যি এই চিটি বাছখনে তিনিখনকৈ বাহন মহতিয়াই লৈ যায়, আৰু যিখন বাহন মহতিয়াইছে তাৰে এখন বাহন আমি দেখুৱাইছোঁ। ইয়ন বাহনখন দেখিলেই ধৰিব পাৰিব আচলতে সম্পূৰ্ণ ভাঙি চুৰমাৰ হৈ গৈছে। দেখা গৈছে যে পুৱাৰ ভাগতে গণেশগুৰিৰ যি ফ্লাইঅভাৰ আছে, গণেশগুৰি এই ফ্লাইঅভাৰখনত আচলতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। আৰু দুৰ্ঘটনা সংঘটিত কৰিয়ে যিজন ড্ৰাইভাৰ আছিলে, চিটি বাছৰ ড্ৰাইভাৰজনে পলায়ন কৰিছে। কিন্তু দেখা গৈছে যে তিনিখনকৈ বাহন মহতিয়াই নিছে, আৰু যিয়ে আচলতে এখন পুলিচৰো বাহন আছিলে, এখন পুলিচৰ বাহনো মহতিয়াইছে এই চিটি বাছখনে। তাৰপিছত এখন ইয়ন গাড়ী মহতিয়াই আমি ইয়নখনৰ দৃশ্যাংশ দেখাইছোঁ, সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে গাড়ীখন। আৰু গাড়ীখনৰ যি গৰাকী আমাৰ লগত আছে, তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। দেখা গৈছে যে যিগৰাকী গৰাকী আছে, গৰাকীগৰাকীৰ লগত আমি কথা পাতিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, গাড়ীখন আপোনাৰ? হয়, মোৰে গাড়ীখন। মোৰ মানে আপোনাৰ তাতে যেতিয়া ৰাম্বেল ষ্ট্ৰীপত আহোঁ তেতিয়াতো আমি গাড়ীখন শ্ল' কৰোঁ ন, তো প্ৰথম শ্ল' কৰি পিনে আমি আহি আছোঁ। আহি থকাৰ লগতে তেওঁ পিছপিনে এজন মানে ইমান স্পীডত আহিছে, মই দেখি আছোঁ মানে লুকিং গ্লাছত। তেওঁ আহি পিনে তাতে এজনক খুন্দালে, খুন্দাই আহি পিনে আকৌ গাড়ীখন কাটিলে, মানে এইটো ছাইড অলপ জাম লাগি আছিলে, এইটো ছাইড কটাৰ পাছত সি আহি পিনে ইমান স্পীডত আহিছে। আহি পিনে মোৰ পিছপিনে ইন'ভা এখন আছিলে, সেই ইন'ভাখনক মাৰি পিনে মোক আহি পিনে একদম পূৰা বেক আৰু ফ্ৰণ্টেদি মাৰিছে। মোক মাৰোঁতে মই গোটেই ডিভাইডাৰ ওপৰতে আহি পিনে মই আকৌ ইয়াতে খুন্দাই পিনে মোৰ ৰেলিং ভাঙি দিলোঁ মই তাতে লাগি তিনিখন গাড়ী খুন্দাইছে। আগত কাক কাক খুন্দাইছে ক'ব নোৱাৰোঁ, মুঠতে ব্ৰিজৰ ওপৰতে মোক লৈ পিনে তিনিখন গাড়ী খুন্দালে। সি আঘাতপ্ৰাপ্ত হৈছে? আঘাতপ্ৰাপ্তটো বিশেষ হোৱা নাই, মোৰ ভাগ্য ভাল, মানে মানে শুই দিলোঁ মই গাড়ীখন খুন্দা মাৰোঁতে, মানে ইমান ভয়ংকৰ খুন্দা। আৰু জানিব পৰা মতে তেওঁ বোলে কণ্টেক্টাৰ ড্ৰাইভাৰো নাছিলে গাড়ীখনত, কণ্টেক্টাৰে চলাই আনি আছিলে গাড়ীখন। নিশ্চয়কৈ বিভিন্ন সময়ত দেখা যায় যে গুৱাহাটীৰ যিসমূহ চিটি বাছ আছে, চিটি বাছসমূহৰ বিভিন্ন সময়ত দেখা যায় যে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰি আহিছে। আৰু আজি পুৱাৰ ভাগতে চালকো নহয়, আচলতে কণ্ডাক্টৰে চিটি বাছ চলাইছে, এনে এক ঘটনা সংঘটিত হৈছে। কণ্ডাক্টৰে চিটি বাছ চলাই তেওঁ এই ঘটনা সংঘটিত কৰিছে। আৰু লোক আছে, যিসকল লোক আছে লোকসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। দেখা গৈছে যে এই চিটি বাছসমূহ যি দুৰাত্ম, সেই দুৰাত্ম দিনে দিনে বাঢ়িহে গৈছে, কিন্তু বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত কৰা দেখিছোঁ। এইটো মই ছাইডত আহি আছিলোঁ, তাৰপিছত ফাৰ্ষ্ট মোক গাইড মাৰিছে, তাৰপিছত এটা SP গাইড মাৰিছে, তাৰপিছত এইটো এইটো গাইড মাৰিছে, তিনিটা গাইড মাৰিছে গাড়ী সম্পূৰ্ণৰূপে। নাই নাই, মোৰ গাড়ী ছাইডৰ পৰা মাৰিছে, মই ছাইডত আছিলোঁ, ছাইডত মাৰিছে। জানিবলৈ দিছে যে চিটি বাছখনত কোনো লোক নাছিল, যাত্ৰী নাছিল, তেওঁলোকে পুৱাৰ ভাগত ওলাই আহিছিল আৰু কণ্ডাক্টৰজনে গাড়ীখন চলাই আহিছিল, কোনো ড্ৰাইভাৰ নাছিল, চালক কোনো নাছিল, কণ্ডাক্টৰজনে নিজে গাড়ী চলাই আহিছিল। আৰু তীব্ৰ গতিত আহি তেওঁ তিনিখনকৈ যি বাহন, তিনিখনকৈ বাহন তেওঁ মহতিয়াই নিয়ে, আৰু তাৰপিছতে এই যি যিখন বাছ আছিলে বাছখনেৰে তেওঁ পলায়ন কৰে। আৰু বৰ্তমান সময়ত দেখা গৈছে যে যি ঘটনা সংঘটিত হৈছে, ঘটনা সংঘটিত হোৱাৰ পিছত বিভিন্নজনে কৈছে যে বিভিন্ন সময়ত এনেধৰণৰ যি অটপালি, সেই অটপালি দেখা যায়, চিটি বাছসমূহৰ অটপালি দেখা যায়। আৰু আজি সেই তাৰে এটা উদাহৰণ পোৱা গ'ল যে পুৱাৰ ভাগতে এজন কণ্ডাক্টৰে তেওঁ যিখন চিটি বাছ, সেই চিটি বাছ চলাই আহি এনেদৰে দুৰ্ঘটনা সংঘটিত কৰিলে। আৰু তিনিখনকৈ বাহন, এখন ইন'ভা, এখন ইয়ন আৰু আন এখন বাহনত তেওঁ খুন্দিয়াই আৰু তাৰপিছত তেওঁ ইয়াৰ পৰা পলায়ন কৰে, যাৰ ফলত সমগ্ৰ আচলতে পথছোৱাতে তীব্ৰ যানজঁটৰ সৃষ্টি হয়। আৰু দেখা গৈছে যে এই যি চিটি বাছসমূহ আছে, চিটি বাছসমূহৰ বিৰুদ্ধে বিভিন্ন সময়ত পৰিবহণ বিভাগে হওক, আৰক্ষীয়ে হওক, তেওঁলোকে অভিযান চলায়, কিন্তু তাৰপিছতো তেওঁলোকৰ কোনো ধৰণৰ আচলতে নাকি লগাব পৰা নাই, যাৰ ফলত এনেধৰণৰ অটপালি বৃদ্ধি হৈছে দিনে দিনে, যি চিটি বাছসমূহ অটপালি, সেই অটপালি বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। পংকে হয় প্ৰাঞ্জল, যিহেতু আপুনি জনাইছে যে পৰিচালকগৰাকীয়ে সেই বাহনখন চলাই আহিছিল, গতিকে তেওঁ কেনে অৱস্থাত আছিল, সুৰাসক্ত হৈ বাহনখন চালনা কৰিছিল নেকি? হয় নিশ্চয়কৈ চাওক পংখী, যিহেতু চালক নাছিল, যিজন কণ্ডাক্টৰ আছিল, কণ্ডাক্টৰজনে বাহন চলাইছিল, তেওঁ আচলতে যিসকল লোক আছে লোকসকলে কোৱা মতে তেওঁ তীব্ৰ গতিত আছিল আৰু বাহনখন এছাইডৰ পৰা আন এটা ছাইডলৈ তেওঁ অকোৱা পকোৱাকৈ চলাইছিল বুলি জানিবলৈ দিছে। আৰু যিকেইখন বাহন আচলতে খুন্দিয়াইছে, সেই বাহনকেইখন কিন্তু নিজৰ ছাইডতে আছিল, তাৰপিছতো তেওঁ আহি নিজৰ ছাইডত থকা বাহনকেইখনকো আচলতে খুন্দিয়াই থৈ যায়। আৰু তাৰপিছত দেখা গৈছে যে যি এই গণেশগুৰি উৰণীয়া ক্ষেত্ৰৰ যি
মধ্যভাগত যিখন বাহনক খুন্দিয়ে আৰু তাৰপিছতে তেওঁ ইয়াতে বাছখনেই পলায়ন কৰে গতিকে পুৱাৰ ভাগতে যিহেতু তেওঁ ওলাই আহিছে যিসকল লোক আছে তেওঁলোকৰ লগতো কথা পাতিম দাদা যিজন চালক আছিলে কণ্ডাক্টৰ বুলি আপোনালোকে কৈছে তেওঁ সুৰাসক্ত অৱস্থাত আছিলে নেকি সুৰাসক্ত এতিয়া ৰাতিপুৱাটো ক'ব নোৱাৰো সুৰা খাই আছে নাই মুঠতে সৰু ল'ৰা আৰু সি গাড়ীখনৰ পেছেঞ্জাৰো নাছিলে চাগে এই গাড়ীখন ইয়াৰ পৰা ক'ৰবালৈ লৈ যায় আছে নেকি লৈ যোৱা অৱস্থাতে ইমান স্পীডত আহিছে মানে তাৰ নিজৰে কণ্ট্ৰল নাই তাৰমানে গাড়ীখনক পুৰা আনকণ্ট্ৰলত আহি পিনে খুন্দিয়াইছে মানে চবকে ইমানে চলোৱাৰ ছাৰ কোনো অভিজ্ঞতা নাইয়ে চাগে ইমান নহ'লে এই ব্ৰিজখনত আৰু কোনোবাই 80-90 স্পীডত আহিব আগুতলৰ আপৰ পৰা আহি পিনে তিনিখন গাড়ীক আহি পিনে মোক মাৰি যাব আৰু খুন্দা কিমান ভয়ংকৰ আপুনি নিজে দেখিলেই গম পায় পিছ চাইড নিশ্চয়কৈ আচলতে 80-90 গতিতে আছিলে বাছখন 80-90 গতিতে চলাইছিলে গতিকে যিজন আচলতে কণ্ডাক্টৰ চলাইছিলে তেওঁ হয়তো ভালদৰে গাড়ী চলাব নাজানে বা তেওঁ গাড়ী চলোৱা কোনো অভিজ্ঞতা নাই তাৰ ফলতে এই ঘটনাটো সংঘটিত হৈছে আৰু বিভিন্ন সময়ত এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে বিভিন্ন সময়ত এইসমূহ চিটি বাছে কিন্তু দুৰ্ঘটনা সংঘটিত কৰি আহিছে আৰক্ষীয়ে পৰিবহণ বিভাগে বিভিন্ন সময়ত অভিযান চলাইছে কিন্তু এইসমূহ চিটি বাছৰ বিৰুদ্ধে কোনো ধৰণৰ আচলতে নাকি লগাব পৰা নাই এইসকল যিসকল লোক আছে লোকসকলক আৰু লোক আছে তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যিসকল লোক আছে লোকসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু দেখা গৈছে যে এই যি চিটি বাছসমূহ আছে চিটি বাছসমূহে বিভিন্ন সময়ত এনেধৰণৰ ঘটনা সংঘটিত কৰি আহিছে আমি বিভিন্ন সময়ত বাতৰি পৰিৱেশন কৰিছোঁ বিভিন্ন সময়ত পৰিবহণ বিভাগেও আচলতে তেওঁলোকৰ যি অভিযান সেই অভিযান চলাইছে কিন্তু তাৰপিছতো এই চিটি বাছ চালক বা হেণ্ডিমেনসমূহক কিন্তু কোনো ধৰণৰ নাকি লগাব পৰা নাই তেওঁলোকক কোনো ধৰণৰ নিয়ন্ত্ৰণ কৰিব পৰা নাই যাৰ ফলত এনেধৰণৰ দুৰ্ঘটনা সঘনাই সংঘটিত হয় আৰু আজিৰ যি ঘটনা পুৱাৰ ভাগতে যি ঘটনা সংঘটিত হ'ল সেই ঘটনাই আকৌ এবাৰ প্ৰমাণ কৰিলে যে এই যি উদণ্ড একাংশ চিটি বাছ চালক আছে বা চিটি বাছৰ চালক আছে তেওঁলোকে এনেধৰণৰ ঘটনা প্ৰায়ে সংঘটিত কৰে আৰু কাকো কেয়াৰ নকৰে তেওঁলোকে আচলতে আৰক্ষীক কেয়াৰ নকৰে তেওঁলোকে পৰিবহণ বিভাগক কেয়াৰ নকৰে যাৰ ফলত এনেধৰণৰ ঘটনা সংঘটিত হয় আমি যিখন আচলতে গাড়ী আছে যিখন বাহন আছে সেই বাহনখন পুনৰ দেখাইছোঁ বিধ্বস্ত হৈছে এক প্ৰকাৰ বিধ্বস্ত কৰি পেলাইছে আৰু যিখন যি আচলতে ৰাস্তাটো দেখিলেই ধৰিব পাৰিব ৰাস্তাটো কেৱল গ্লাছ আৰু গ্লাছ সমগ্ৰ যি উৰণক্ষেত্ৰ ওপৰ ভাগত গ্লাছ আৰু গ্লাছ গাড়ীৰ গ্লাছে ভৰি গৈছে আৰু দেখা গৈছে যে যানজঁটৰ সমস্যা যথেষ্ট হৈছে যানজঁট হৈছে যি ঘটনা সংঘটিত হ'ল ঘটনাৰ পিছত যানজঁটৰ সৃষ্টি হৈছে আৰু 80-90 গতিবেগত আহি তেওঁ তিনিখনকৈ গাড়ী মহতিয়াই লৈ যায় আৰু তাৰপিছত তেওঁ পলায়ন কৰে গতিকে এনেধৰণৰ যি ঘটনা এই ঘটনাসমূহৰ আৰক্ষীয়ে যদি আচলতে এই চিটি বাছসমূহ হওক পৰিবহণ বিভাগেই হওক বা আৰক্ষীয়ে হওক এই চিটি বাছসমূহৰ বিৰুদ্ধে কঠোৰ নহয় বা নাকি লগাব নোৱাৰে তেনেহ'লে কিন্তু এনেধৰণৰ ঘটনা পুনৰ সংঘটিত হোৱাৰ আশংকা আছে।